জড়িত হৈ পৰিছে বন্দনা কলিতা দলন্ত প্ৰায় কেবাদিনো প্ৰায় যোৱা তিনি চাৰিটা দিনত মই মিডিয়াটো দেখি আছোঁ বা বিভিন্ন ধৰণৰ প্ৰসংগত আহি আছে যে মহিলা অপৰাধীৰ সংখ্যা বাঢ়িছে, এনেকুৱা ধৰণৰ শব্দ বাক্য প্ৰয়োগ হৈছে। কিন্তু মই সেই দৃষ্টিৰে নাচাওঁ। আচলতে অপৰাধী অপৰাধীয়ে, তাত পুৰুষ মহিলা বুলি কোনো কথা নাথাকে, অপৰাধীৰ কোনো চিন নাথাকে। গতিকে অপৰাধ কৰিছে আৰু হয়তো আমি দুই এটা ঘটনা একেলগে হৈ যোৱাৰ কাৰণে মহিলাৰ অপৰাধীৰ সংখ্যা বেছি, এই ধৰণৰ এটা দৃষ্টিভংগী আমি নিজেই বনাই লৈছোঁ। কিন্তু অপৰাধী অপৰাধীয়ে, পুৰুষ হওক মহিলা হওক, সকলোৰে কাৰণে আইন সমান। কিন্তু এইটো ঠিক যে ক'ৰবাত নহয় ক'ৰবাত আমাৰ যিটো মানৱীয় মূল্যবোধ আছে, এনেকুৱা ধৰণৰ যে আমি ক'ৰবাত নহয় ক'ৰবাত ভগৱানক যেন আমি ভয় কৰিবলৈ পাহৰি গৈছোঁ, যে ভগৱান আছে, আমি নামঘৰত যাওঁ, আমি যি নিজৰ নিজৰ উপাসনাস্থলীত যায়, ক'ৰবাত নহয় ক'ৰবাত যেন সামাজিক যিটো আমাৰ দায়বদ্ধতা আছে তাৰ পৰা আঁতৰি আছোঁ। আমি পঢ়িছোঁ, শুনিছোঁ, মোবাইল আছে, এনি টাইম মোবাইলত ঘটনাবিলাক দেখি আছোঁ, তাৰপিছতো ক'ৰবাত নহয় ক'ৰবাত আমাৰ যিটো পৰিয়ালবিলাকত হৈ আছে সেইটো আমাৰ কাৰণে এটা শুভ সংকেত। কিন্তু তৎসত্ত্বেও আমাৰ নিচিনা আমি প্ৰত্যেকগৰাকী সক্ৰিয় মহিলাই এই বাৰ্তাবিলাক লৈ যোৱাৰ ক্ষেত্ৰত আমি আৰু শক্তিশালী ভূমিকা গ্ৰহণ কৰিব লাগিব। আৰু এইটো ঠিক যে এনেকুৱা নহয় যে ঘটনা বৰ্তমান এতিয়াই বাঢ়িছে, আগতেও হৈছিল চাগে, কিন্তু আগতে হয়তো ইমান মাধ্যম নাছিলে, গম পোৱা নাছিলোঁ আমি ক'ৰবাত যদি এনেকুৱা ঘটনা সংঘটিতও হৈছিলে, সেইটো বাৰু এটা বেলেগ ধৰণৰ বিষয়। কিন্তু আমাৰ, মই ভাবোঁ যে মহিলাসকলেই কিন্তু এই যিবিলাক আমাৰ সমাজ সংস্কাৰৰ কথা যিবিলাক কৈ থকা যে মহিলাসকলে আটাইতকৈ ডাঙৰ ভূমিকা গ্ৰহণ কৰিব লাগিব। আৰু কেইদিনমান আগত পলাশবাৰীত যিটো ঘটনা ঘটি গৈছে, এগৰাকী বোৱাৰী 5 দিন হৈছে তেওঁৰ সন্তান জন্ম দিয়া, তাৰপিছত তেখেতক যিটো যৌতুকৰ কাৰণে যিটো শাস্তি দিলে সেইটো এটা ভাবিব নোৱাৰা, নিজকে কেতিয়াবা এনেকুৱা লাগে যে আমি কি কৰি আছোঁ, কিয় আমি এইটো আনিব পৰা নাই। মই মাতৃ সমাজক সকলোকে এটাই আহ্বান জনাব বিচাৰিছোঁ, অনুগ্ৰহ কৰি ছোৱালীক বোজা হিচাপে নল'ব। ছোৱালীজনী জন্ম দিয়াৰ লগে লগে বুজা বিয়া দিবই লাগিব। গতিকে মই ভাবোঁ যে ছোৱালীজনীক নিজৰ মতে কাম কৰিব দিয়ক, স্বাৱলম্বী কৰক, পঢ়াওক, শুনাওক। চৰকাৰৰ সা সুবিধাবিলাক আছে, যিখিনি সুবিধা আছে, যিখিনি যাৰ প্ৰয়োজনীয় আছে আছে, প্ৰথমতে স্বাৱলম্বী কৰক, তাৰপিছত বিয়াৰ কথা চিন্তা কৰিবলৈ তেওঁক নিজেই ভাবিবলৈ দিয়ক। গতিকে এই সমাজখন শুধৰণি যদি কৰিব লাগে, প্ৰথম খোজটো কিন্তু মহিলাসকলে ল'ব লাগিব, আমাৰ হাততে আছে সকলোখিনি। গতিকে এইখিনি আহ্বান জনাইছোঁ।